হেল্ল' বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে এটা গুড নিউজ লৈ আহিছোঁ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তথা মিনিষ্ট্ৰী অফ টেক্সটাইলৰ পৰা আপোনালোকৰ কিছুমান পোষ্ট ওলাইছে, ইয়াতে আপোনালোকক দেখুৱাব বিচাৰিছোঁ। ইয়াতে আপোনালোকে চাব পাৰিব জুনিয়ৰ ৱেভাৰ, ছিনিয়ৰ প্ৰিণ্টাৰ, জুনিয়ৰ প্ৰিণ্টাৰ, জুনিয়ৰ এছিষ্টেণ্ট, এটেণ্ডেণ্ট, এটেণ্ডেণ্ট আৰু ষ্টাফ কাৰ ড্ৰাইভিং, ইয়াতে আপোনালোকে চাব পাৰিব। আৰু পোষ্টৰ যিটো আপোনাৰ পে মেট্ৰিক্সটো আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰিব। তাৰপিছত কিমান পোষ্ট ভেকেণ্ট আছে আপোনালোকে এইটো চাব পাৰিব, ইয়াতে আপোনালোকে পোষ্টকেইটা চাব পাৰিব। তাৰপিছত ইয়াতে আপোনালোকে পোষ্টকেইটা চাই লওক, ইয়াতে কি কি পোষ্ট আছে আপোনালোকে চাই ল'ব পাৰিব। তাৰপিছত ইয়াতে আপোনালোকে তলফালে যাব পাৰিব, তলফালে যাই কিনে ইয়াতে পোষ্টৰ কি কি কোৱালিফিকেশ্যন লাগিব এইটো আপোনালোকে চাই ল'ব। এইটো যিটো আপোনালোকৰ কোৱালিফিকেশ্যন দিয়া আছে কোৱালিফিকেশ্যনটো চাই ল'ব আপোনালোকে। মেট্ৰিকুলেশ্যন এচেঞ্চিয়েল যিটো, আৰু তাৰপিছত এইটো চাই ল'ব আপোনালোকে। তাৰপিছত আৰু যিটো আছে ছিনিয়ৰ প্ৰিণ্টাৰ, ইয়াৰ পে মেট্ৰিক্সটো চাই ল'ব, আৰু তাৰপিছত এতিয়া কোৱালিফিকেশ্যনটো চাই ল'ব পাৰিব আপোনালোকে, ইয়াৰ পৰা চাই ল'ব। তাৰপিছত আৰু তলত এইটো কি আহিল, জুনিয়ৰ প্ৰিণ্টাৰ লেভেল ফ'ৰ পে মেট্ৰিক্সটো আপোনালোকে চাই ল'ব পাৰিব। তাৰপিছত কোৱালিফিকেশ্যনটো চাই ল'ব পাৰিব, আৰু এজটো যিটো আছে এইটো আপোনালোকে চাই ল'ব পাৰিব। তাৰপিছত 4 নম্বৰ জুনিয়ৰ এছিষ্টেণ্ট যিটো ৱেবিং বুলি কোৱা, সেইটো আপোনালোকে চাই ল'ব, এজ লিমিটটো চাই ল'ব, আৰু কোৱালিফিকেশ্যনটো আপোনালোকে চাই ল'ব পাৰিব। এনেকৈ দিয়া আছে, এটেণ্ডেঞ্চবিলাকো চাই ল'ব পাৰিব। তাৰপিছত এটেণ্ডেঞ্চ ৱেবিং যিটো আছে সেইটো চাই ল'ব পাৰিব। তাৰপিছত ষ্টাফ ড্ৰাইভাৰ যিটো আছে সেইটো আপোনালোকে চাই ল'ব পাৰিব। এতিয়া কথা হ'ল যিটো আপোনাৰ ছিলেকশ্যন স্কীম, ইয়াতে আপোনালোকে লিখা আছে চাই লওক যে যিটো আপোনালোকৰ যে ৰাইটিং এণ্ড প্ৰেক্টিকেল টেষ্ট যে বুলি লিখা আছে ইয়াতে, এইটো আপোনালোকে চাই ল'ব পাৰিব। ৰাইটিং টেষ্ট আছে, যিটো ছিলেকশ্যন কমিটি আপোনালোকক কণ্ডাক্ট কৰিব এক্সামটো, ইয়াতে আপোনালোকে এটা কথা মন কৰিব, গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আপোনালোকৰ যিটো আপোনালোকৰ লাষ্ট ডেট আছে হা, সেইটো আপোনালোকৰ 45 ডেজ, 45 ডেজ ইয়াতে আপোনালোকক দেখুৱাই আছোঁ। যিটো আপোনালোকে এইটো কৈছে যে 45 ডেজৰ ভিতৰত আছে, ইয়াতে চাই ল'ব যে যি দিনৰ পৰা এপ্লিকেশ্যনটো ষ্টাৰ্ট হৈছে তাৰ পৰা 45 ডেজৰ পৰা আপোনালোকে এইটো পোষ্টৰ কাৰণে এপ্লাই কৰিব লাগিব। তো আপোনালোকে সেই হিচাপতে এপ্লাইটো কৰি ল'ব যাতে আপোনালোকে পিছলৈ নাযায়, সোনকালে কৰিলে আপোনালোকৰে ভাল হ'ব। তাৰপিছত কেনেকৈ এপ্লাই কৰিব এইটো মই আপোনালোক দেখুৱাইছোঁ। এই যিটো এইটো আপোনালোকৰ ফৰ্ম আছে হা, যিটো NH01-2 যিটো ফৰ্ম আছে, এইটো আপোনালোকক ফৰ্মখন ফিল আপ কৰিব লাগিব। এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা আপোনালোকক কৈ দিছোঁ যে এইটো ফৰ্মটো আপোনালোকক কি কৰিব লাগিব, প্ৰিণ্ট আউট কৰি কিনে আপোনালোকক ফিল আপ কৰিব লাগিব। ফিল আপ কৰাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে আপোনালোকক কৈ দিছে, ৰ'ব মই দেখুৱাই আছোঁ আপোনালোকক, যে স্পীড পোষ্টৰ দ্বাৰা আপোনালোকক ইয়াতে দেখুৱাই দিয়া হৈছে যে যিহেতু এই যে আপোনালোকে এইবিলাক চাই ল'ব পাৰিব, যে আপোনালোকৰ যিটো আছে যে স্পীড পোষ্টৰ পৰা ইয়াতে আপোনালোকে এইখিনি চাই ল'ব পাৰিব। এইখিনি চাই ল'লে আপোনালোকে গম পাব যে ইয়াতে স্পীড পোষ্টৰ দ্বাৰাই আপোনালোকক পঠাই দিব গৈছে, সেইটো এড্ৰেছত দিব গৈছে, যিটো অফিচটো আপোনালোকক খানাপাৰাত আছে সেইটো আপোনালোকে স্পীড পোষ্টৰ দ্বাৰাই পঠাই দিব, আপোনালোকক হৈ যাব। কিন্তু মনত ৰাখিব যে যিদিনাৰ পৰা এপ্লাই কৰিছে তাৰপৰা 45 ডেজৰ ভিতৰত আপোনালোকে কি কৰিব লাগিব, সেইটো এপ্লাই কৰিব লাগিব। গতিকে
এতিয়া আপোনালোকক মই দেখুৱাই আছোঁ, আপোনালোকে সেই এপ্লিকেশ্যন ফৰ্মটো ক'ত পাব, আপোনালোকে গুগলত যায় আসাম কেৰিয়াৰ বুলি চাৰ্চ কৰিব, চাৰ্চ কৰাৰ লগে লগে আপোনালোকে এইটো পেজ খোল খাব, খোল খোৱাৰ পিছত তলে আহি যাব, স্ক্ৰল ডাউন কৰিব, আপোনালোকে ইয়াতে দেখা পাব যে এইটো চাব পাৰিব যে এইটো কি হৈছে, আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম যিটো লিখা আছে আপোনালোকে চাই লওক, যিটো এপ্লিকেশ্যন ফৰ্ম বুলি লিখা আছে ইয়াতে আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে আপোনালোকৰ যে ফৰ্মটো আপোনালোকৰ ডাউনলোড হৈ যাব, ইয়াতে আমাৰ ডাউনলোড হৈ আছে আপোনালোকে চাব পাৰিব। এই তাৰপৰাই আপোনালোকে কি কৰিব, এইটো ফৰ্মটো আপোনালোকে লৈ ল'ব। যিটো মই দেখাইছোঁ আপোনালোকক, এইটো ইয়াৰ পৰা ফৰ্মটো আপোনালোকে লৈ ল'ব, প্ৰিণ্ট আউট কৰি কিনে স্পীড পোষ্টত আপোনালোকে কি কৰিব লাগিব, অফিচত চেণ্ড কৰিব লাগিব। যিটো এড্ৰেছ দিয়া আছে সেইটো এড্ৰেছ মতে আপোনালোকে চেণ্ড কৰিলে আপোনালোকক এপ্লাইটো হৈ যাব। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ কাৰণে মই সদায় এনেকৈ নতুন নতুন জবৰ নিউজ কেইটা লৈ আহি আছোঁ। গতিকে আপোনালোকে আগলৈকে যে যিকোনো জব, নতুন নতুন জবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব লাগিব, যাতে আপোনালোকে সোনকালে যাতে আপোনালোকে কি কৰিব পাৰিব, জবৰ নিউজটো আপোনালোকৰ মোবাইলত মই যাতে পঠাই দিব পাৰোঁ এনেকৈ ভিডিঅ' বনাই। সেইকাৰণে মোৰ চেনেলটো কি ছাবস্ক্রাইব কৰিব ৰাখিলে ময়ো অলপ ই হ'ব, যিটো আপোনালোকক কি কয়, ময়ো অলপ উৎসাহিত হ'ম, যাতে আপোনালোকক আগলৈ যিমান জব নিউজ আহিছে আপোনালোকক দেখুৱাই থাকিব পাৰোঁ। ধন্যবাদ।